নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি মই তোমালোকক পঢ়াব গৈ আছোঁ পাঠ নম্বৰ এঘাৰ অতীতক নাযাবা পাহৰি অতীতক কোনোদিন মানে পাহৰি যাব মানা করেছে কি কৈছে কোয়া অতীতৰ সুস্থ আর সবল ধ্যান ধারণা কামি সমাজ জীবনের যথাযথরূপে প্রয়োগ করলে ভবিষ্যৎ উজ্জ্বল উঠার সম্ভাবনা থাকে মানে উজলি উঠার সম্ভাবনা থাকে ঐতিহ্যর আধারতে ভবিষ্যতের সপন রচা সহজ হয়ে পড়ে আমার অতীত বুরুঞ্জীব বিজ্ঞান কলা কৃষ্টি আদির বিজ্ঞানসন্মত বিশ্লেষণ তথ্য সংৰক্ষণ উত্তৰ কালৰ বাবে অতি আৱশ্যকীয় যিবোৰক লৈ আমি গৌৰৱ কৰিব পাৰোঁ আৰু জাতীয় ঐতিহ্যৰ প্ৰতি সন্মান প্ৰদৰ্শনৰ অংশীদাৰ হ'ব পাৰোঁ বিদ্যালয়ৰ প্ৰেক্ষাগৃহত সকলো ছাত্ৰ ছাত্ৰী শৃংখলবদ্ধভাৱে বহি আছে সন্মুখত প্ৰধান শিক্ষকৰ কাষতে আসন গ্ৰহণ কৰা ব্যক্তিগৰাকী বিশিষ্ট প্ৰত্নতত্ববিদ ডক্টৰ বিপিন চন্দ্ৰ দাস প্ৰধান শিক্ষকৰ আমন্ত্ৰণ ক্ৰমে তেখেতৰ প্ৰত্নতত্ব সম্পৰ্কীয় বক্তৃতা প্ৰদান কৰিবলৈ বিদ্যালয়ত উপস্থিত হৈছেহি তেখেতৰ লগত লৈ অনা অভা অভাৰহেড প্ৰজেক্টৰটো প্ৰজেক্টৰটো বিজ্ঞান শিক্ষক ভূঞা ছাৰে সাজু কৰি দিছে প্ৰাৰম্ভণতে প্ৰধান শিক্ষক কমল শৰ্মাই প্ৰত্নতত্ববিদ ডক্টৰ দাসৰ লগত সকলোকে চিনাকি কৰাই দিলে সকলো ছাত্ৰ ছাত্ৰীয়ে থিয় হৈ তেখেতক নমস্কাৰ জনালে দাস সারেও প্রতি নমস্কার জনায় এটি প্রশ্নরে নিজের বক্তব্য আরম্ভ কৰিলে তোমালোকে মত মানে দাস সারে এই তিনি কয়ে আছে তোমালোকে মঠ মন্দির থকা কেইখনমান পুৰণি তীৰ্থস্থানৰ নাম কব পাৰিবানে সমূহীয়া প্ৰশ্নটোৰ উত্তৰ দিবলৈ উত্তৰা তৎক্ষণাত থিয় হল কামাখ্যা মন্দির হাজর মাধৱ মন্দিৰ মন্দিৰ মন্দির মক্কা মদন কামদেৱ মন্দিৰ তাম্ৰেশ্বৰী মন্দিৰ উগ্ৰতাৰা মন্দিৰ মহাভৈৰৱ মন্দিৰ উত্তৰাই কোৱা তীৰ্থস্থানসমূহৰ নাম শুনি দাস তেখেতক উৎসাহিত কৰি কলে তুমি ভালেমান পুৰণি মঠ মন্দিৰৰ নাম ক'ব পাৰিলা আজি মই তোমালোকক মঠ মন্দিৰৰ স্তূপ আদিৰ দৰে প্ৰাচীন আপুৰুগীয়া সম্পদসমূহৰ উদ্ধাৰ উদ্ধাৰ আৰু সংৰক্ষণৰ আৱশ্যকতা সম্পৰ্কে ক'বলৈ ওলাইছোঁ অতীতৰ শিল্পকলা স্থাপত্য ভাস্কৰ্য লিপি মুদ্ৰা বুৰুঞ্জী প্ৰসিদ্ধ স্থান দলিল আদি যিবিলাক সম্পদে সেই যুগৰ ঐতিহ্য বুৰঞ্জী বিজ্ঞান ধৰ্ম দৰ্শন আদিত সম্ভেদ দিয়ে তেনে সম্পদবোৰেই হৈছে কলা সম্পদ এই সম্পদসমূহে অতীতৰ সাংস্কৃতিক ঐতিহ্যৰ বিষয়ে কয় কথাখিনি শেষ কৰি তেখেতে অভাৰহেড প্ৰজেক্টৰ প্ৰাচীন মঠ মন্দিৰ লিপি বাচন বৰ্তন আ অলংকাৰ আদিৰ ছবি এখন এখনকৈ দেখুৱাই গ'ল আৰু ক'লে এইবোৰেই হৈছে প্ৰত্নতাত্বিক সম্পদ এইবোৰেই হৈছে কি প্ৰত্নতাত্বিক সম্পদ সময়ে সময়ে খনন কাৰ্যৰ জৰিয়তে বহুতো সম্পদ মাটিৰ তলৰ পৰা উদ্ধাৰ কৰা হৈছে এই সম্পদসমূহ বিজ্ঞানসন্মত অধ্যয়নক প্ৰত্নতত্ব বোলে এইটো কি বুলি উল্লেখ বুলি কোৱা হয় তাৰপিছত কি কৈছে খনন কাৰ্য এটা জাতিৰ কাৰণে অতি গুৰুত্বপূৰ্ণ কাৰণ প্ৰাকৃতিক দুৰ্যোগৰ ফলত কেতিয়াবা এখন দেশ ধ্বংস হৈ বা ভূগৰ্ভত লীন যাব পাৰে হ'বই পাৰে ধৰা হঠাৎ কোনোদিন ভূমিকম্প হৈছে সেইটোৰ ফলত কি হ'ব পাৰে সেই দেশখন ধ্বংস হৈ ভূগৰ্ভত লীন হৈ যাব পাৰে এই খনন কাৰ্যৰ দ্বাৰাই এখন দেশৰ তেনে প্ৰাচীন ঐতিহ্য সভ্যতাৰ সাক্ষৰ উদ্ধাৰ হ'ব পাৰে তোমালোকে মহেন্দ্ৰ দাৰ আৰু হৰপ্পাৰ খনন কাৰ্য কথা শুনিছা নিশ্চয় কৈ আছে মহেঞ্জোদাৰৰ হৰপাৰ খনন কাৰ্যৰ কথা শুনিছা নিশ্চয় এই খননত উদ্ধাৰ হোৱা প্ৰত্নতাত্বিক সম্পদৰ ছবি কেইখনমান চোৱা চোৱাচোন এইবুলি দাস আৰু মহেন্দ্ৰ দ্বাৰত উদ্ধাৰ হোৱা বাচন বৰ্তন কেইপদমান আ অলংকাৰ নলা নৰ্দমা থকা ঘৰ গা ধোৱা ঘৰ আদিৰ ভগ্নাৱেশৰ ছবি দেখুৱালে তেখেতে পুনৰ ক'লে এই সম্পদসমূহৰ অধ্যয়নৰ জৰিয়তে আমি সেই সময়ত মানুহৰ জীৱন ধাৰণৰ প্ৰণালী বসুত স্থান কলা সংস্কৃতি ধৰ্ম দৰ্শন আদিৰ বিষয়ে জানিব পাৰোঁ মোৰ এটা প্রশ্ন আছে স্যার দাস সারক উদ্দেশ্য করে হীরা কলে সারের অনুমতি ক্রমে তাই সুদিলে কিমান বছরের পুরনি সম্পদক রত্নতাত্ত্বিক সম্পদ হিসাবে ধরা হয় প্রাক ঐতিহ্যহাসিক ঐতিহাসিক যুগরেপা আরম্ভ করে বর্তমান সময়েরপরা এশ বছরের পুরনি সকল সম্পাদক সম্পদ ৰূপে ধরা হয় দাস সারে উত্তর দিলে এই সকলোৰে প্রতি দৃষ্টি নিক্ষেপ করে সুধিলে তোমালোকে কথাবিলা পুঙ্খানুপুঙ্খভাবে বুঝি পাই কৈ আছে তোমালোকে কথাসমূহ পুংখানুপুংখভাৱে বুজি পাইছেনে সকলোৱে একেলগে পাইছো পাইছোঁ বুলি মোৰ মানে সকলোৱে বুজি পাইছে এইবাৰ তাৰ ছাৰে অভাৰহেড প্ৰজেক্টৰত অন্য কিছুমান ছবিসমূহে লৈ আৰম্ভ কৰিলে তোমালোকে অসমৰ প্ৰজ্ঞতাত্বিক সম্পৰ্কীয় কথাসমূহ বাতৰি কাকত ৰেডিঅ' বা টিভিৰ জৰিয়তে জানিবলৈ পাইছা নিশ্চয় প্ৰাঞ্জলে টপৰাই উত্তৰ দিলে হয় ছাৰ গোপালৰ গোৱালপাৰা জিলাৰ শ্ৰী সূৰ্য পাহাৰ তেজপুৰৰ ওচৰৰ বৰা চুবুৰী গুৱাহাটীৰ আমবাৰী খনন কাৰ্যৰ বিষয়ে শুনিছোঁ প্ৰাঞ্জলৰ উত্তৰত সঁহাৰি জনাই ছাৰে ক'লে ঠিকেই কৈছা এই স্থানসমূহত উদ্ধাৰ হোৱা প্ৰজ্ঞাত্বিক সম্পদে অসমৰ সাংস্কৃতিক আৰু সামাজিক ঐতিহ্যৰ ভেটি অধিক সুদৃঢ় কৰি তুলিছে এইবুলি তেখেতে অসমৰ বিভিন্ন স্থানত খনন কাৰ্যৰ দ্বাৰা উদ্ধাৰ হোৱা সম্পদৰ ছবিবোৰ এফালৰ পৰা দেখুৱাই গ'ল আৰু লগে লগে ব্যাখ্যাও দাঙি ধৰিলে এয়া তেজপুৰৰ ওচৰৰ ওচৰৰ বৰা চুবুৰী গাঁৱত উদ্ধাৰ হোৱা পোৰা মাটিৰ কুঁৱাৰ অৱশেষ এনে পোৰা মাটিৰ কোৱাৰ অৱশেষ গংগা নদীৰ প্ৰাচীন প্ৰত্নতাত্ত্বিক স্থানতো পোৱা গৈছে ইয়াৰ দ্বাৰা প্ৰমাণ হয় যে উত্তৰ ভাৰতৰ গংগা নদীৰ উপত্যকা আৰু অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাত একে সময়তে সভ্যতা আৰু সংস্কৃতিৰ বিকাশ সাধন হৈছে ছাত্ৰ ছাত্ৰীসকলে মাজৰ পৰা হতত হঠাৎ মণিকা থিয় হৈ হল থিয় হ'ল আৰু কিবা এটা মনত পৰাৰ দৰে কৈ উঠিল ছাৰ শিৱসাগৰৰ চৰাইদেউত কৰা খনন কাৰ্যৰ কথা শুনিছিলোঁ ৰবা কথাবোৰ মই সময়ৰ ধাৰাবাহিকতা ৰক্ষা কৰি একাধিক্ৰমে কৈ গৈছোঁ তুমি উল্লেখ কৰা খননৰ বিষয়ে কিছু পাছত জানিব পাৰিবা এইবুলি দাস ছাৰে পুনৰ আৰম্ভ কৰিলে ইতিমধ্যে তোমালোকৰ এজনে শ্ৰী শ্ৰীসূৰ্য পাহাৰৰ নাম উল্লেখ কৰিছা কিছুমানে হয়তো সেই ঠাই ভ্ৰমণো কৰিছা খনন কাৰ্যৰ ফলত ইয়াত উদ্ধাৰ হোৱা শিলেৰে নিৰ্মিত বৌদ্ধ স্তূপ জৈন ধৰ্মৰ আদি গুৰু নেমিনাথ আৰু ঋষভনাথৰ ভাস্কৰ্যৰ শিৱলিংগ গণেশ আদি মূৰ্তি সমাৱেশ শ্ৰী শ্ৰীসূৰ্য পাহাৰৰ বিভিন্ন ধৰ্মীয় সমাজৰ মিলন ভূমি ৰূপে চিহ্নিত কৰিছে গোৱালপাৰা জিলাৰ পাগলা পাগলা টেকত পোৰা মাটিৰ বৌদ্ধস্তূপৰ বিৰল ভাস্কৰ্য উদ্ধাৰ হৈছে এইবাৰ আমি গোলাঘাট জিলালৈ আহোঁ এইবাৰ আহিলে মই গোলাঘাট জিলা এই জিলাৰ বৰপথাৰৰ অঞ্চলৰ ডুবৰণি প্ৰাচীন অসমৰ বুৰুঞ্জীৰ অন্যতম ক্ষেত্ৰ এই অঞ্চলৰ ওচৰে পাজৰে উদ্ধাৰ হোৱা প্ৰাচীন লিপিসমূহৰ পৰা প্ৰাচীন লিপিসমূহৰ পৰা লিপিসমূহৰ পৰা আমি সমাজ ধৰ্ম সাহিত্য ৰাজনৈতিক দিশ আদিৰ অনেক তথ্য পাওঁ কেৱল লিপি নহয় ডুবুৰণি অঞ্চলত প্ৰত্নতাত্ত্বিক খনন কাৰ্যদ্বাৰা উদঘাটন কৰা প্ৰাচীনীটাৰে নিৰ্মিত মন্দিৰৰ ভেটি শিৱলিংগ আদিয়ে অতীতত ডুবুৰণি অঞ্চলত বিকাশ লাভ কৰা ভাস্কৰ্য আৰু স্থাপত্যকলাৰ ইংগিত বহন কৰিছে খন্তেক ৰৈ দাহ চাৰে এগিলাচ পানী খাই ল'লে তাৰপিছত তাৰপিছত কি কৰিলে চোৱা তাৰপাছত অভাৰহেড প্ৰজেক্টৰটো পুনৰ চলাই দিলে লগে লগে পর্দাত নিত্যরত অবস্থা থকা নটরাজের ছবি এখন পোৱা পাওয়া গেল সারে বর্ণনা করিলে নটৰাজ নটরাজ পৰা কিছু বছরের আগতে গুহাটি মহানগর আমবাৰী অঞ্চলত খনন কার্যর দ্বারা উদ্ধার করা হয়েছে হিবর বাহন মন্দির পিঠিত উঠি নিত্যরত অবস্থা থকা এই মূর্তি সমগ্র ভারতের ভারততে বিরল আমবাৰীত এই মূর্তির উপর অনেক প্রজ্ঞাত্ত্বিক সম্পদ উদ্ধার করা হয়েছে ইটারে নির্মিত স্থাপত্যর ভেটির অবশেষ নটরাজ বিষ্ণু শিব

ন নথতো উদ্ধাৰ হৈছে ইটাৰে নিৰ্মিত দুখাৰী মন্দিৰৰ ভেটি পোৰা মাটিৰ ভাস্কৰ্যৰে সজোৱা ইটাৰ বেৰসমূহ আৰু শিলৰ খুটাত থকা স্থাপত্যৰ কাৰিকৰী দিশসমূহ চকুত লগা এইবাৰ তোমালোকৰ এগৰাকীয়ে উল্লেখ কৰা শিৱসাগৰৰ জিলাৰ খননৰ কথা কবলৈ ওলাইছো এই জিলাৰ চৰাইদেউত আহোম সৰ্বদেৱৰ ৰাজকীয় সমাধিক্ষেত্ৰ মৈদামসমূহো উদ্ধাৰ হৈছে বৃহৎ আকাৰৰ অৰ্ধগোলাকৃত মৈদামসমূহৰ স্থাপত্য সমগ্ৰ ভাৰতবৰ্ষতে বিৰল চীন দেশৰ ৰাজকীয় সমাধি ক্ষেত্ৰৰ লগত এই মৈদাম সংস্কৃতিৰ সাদৃশ্য আছে ভাৰতীয় প্ৰত্নতাত্ত্বিক বিভাগে এনে এটি মৈদামৰ খনন কাৰ্য কৰি মৃতকৰ লগত সম্পৰ্ সমৰ্পণ কৰা শৰাই সঁফুৰা হাতী তাঁতৰ সামগ্ৰী সোণৰ অলংকাৰৰ অৱশেষ আদি অনেক সম্পদ সংগ্ৰহ কৰিবলৈ সমৰ্থ হৈছে হা সকলৰ আহোমসকলৰ ৰাজত্ব কালত অসমৰ প্ৰায় সকলো শিলাৰ ভগ্নশেষ স্থানৰ শেষৰ মানে স্থানত ইটাৰ মন্দিৰ নিৰ্মাণ হৈছিল এই স্থানসমূহৰ উপৰি কছাৰীসকল ডিমাপুৰ কাছা কাছামাৰী পথাৰৰ উত্তৰ কাছাৰ জিলাৰ মাইবং খাচপুৰ আদি স্থানত উদ্ধাৰ হোৱা প্ৰত্নতাত্বিক সৌদসমূহে বিৰল ঐতিহ্যৰ নিদৰ্শন বহন কৰে সামৰণি দাসাৰে এনেদৰে মন্তব্য কৰে প্ৰত্নতাত্বিক খনন কাৰ্যত উদ্ধাৰ হোৱা সম্পদে এটা জাতিক ঐতিহাসিকভাৱে গৌৰৱান্বিত কৰি ৰাখে প্ৰত্নতাত্বিক সম্পদৰ যথোপযুক্ত সংৰক্ষণে দেশৰ অৰ্থনৈতিক দিশ সবল কৰে লগতে দেশখনৰ সাংস্কৃতিক বৈশিষ্টৰাজিও বিদেশত প্ৰচাৰ হোৱাত প্ৰচাৰ হোৱাত সহায়ক হয় তোমালোকৰ এনে সম্পদসমূহৰ লগত পৰিচিত হৈ ইয়াৰ প্ৰতি শ্ৰদ্ধাবান হ'বা এনেদৰে দাস চাৰে তেখেতৰ বক্তব্যৰ সামৰণি মাৰিলে সকলোৱে তেখেতক ধন্যবাদ জনালে ঠিক আছে ছাত্ৰ ছাত্ৰীসকল এইদৰে দাস ছাৰে কি কৰিলে পুৰণা বস্তুৰ সম্বন্ধে মানে চবকে জনাই দিলে আৰু চবে মানে বুজিও পালে আৰু মই পাতো ধুনীয়াকৈ বুজাই দিছোঁ তোমালোকক আৰু ইয়াত থকা প্ৰশ্নোত্তৰখিনি গোটেইখিনি মই তোমালোকক দি দিছোঁ খুব ধুনীয়াকৈ তোমালোকে প্ৰশ্নোত্তৰখিনি নিজৰ বহীত লিখি ল'বা ঠিক আছে চুমুটোকা ব্যাখ্যা কৰা গোটেইখিনি বস্তু মই লিখি দিছোঁ তোমালোকক দেই জানো অহা কথাখিনি সদায় তোমালোকে মনোযোগেৰে পঢ়িবা আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ সকলোৱে ভাল লাগিলে কমেণ্ট চেকশ্যনত জনাই দিবা আৰু আগন্তুক ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু লাইক এটা কৰি দিবা ঠিক আছে তোমালোকে লাইক কৰিলে আমি কোনো ধৰণৰ টকা পইচা নাপাওঁ খালি কি পাওঁ তোমালোকৰ পৰা এই লাইকটোতে আমি এটা মৰম পাওঁ হয়নে মৰম স্নেহটো পাওঁ সেইটোৱে লাইক এটা দিবা দেই থেংক ইউ সকলোকে

Thank you